আছিলে যোৱাকালি ফাৰ্ষ্ট ডে আমি কৃষকৰ পৰা খুব মানে হেৰিয়ে পালোঁ, সঁহাৰি পাইছোঁ। আমি সেইকাৰণে অতি উৎসাহিত আৰু আমাৰ মুছলপুৰৰ এই বাক্সাত অলপ ভিতৰুৱা বুলি তাৰমানে কোনোদিন হোৱা নাছিলে, কিন্তু এনেকুৱা যে কৃষকৰ পৰা মানে আমি সঁহাৰি পাম বুলি ভবা নাছিলোঁ, গতিকে এইটো আমাৰ উৎসাহ। আৰু আজি দ্বিতীয়টো দিন আমাৰ সামৰণি অনুষ্ঠান, কিন্তু মোৰ কথাটো হ'ল কি, আমি দেখি শিকা, থাকি শিকা আৰু শুনি শিকা তাৰমানে, গতিকে ইয়াৰ উদ্দেশ্য হ'ল মেলা। মেলা মিন তাৰমানে আমি বস্তুবিলাক ইয়াত এক্সপ'জ কৰিছোঁ বিভিন্ন ধৰণৰ কৃষকৰ, ইয়াতে আমি প্ৰদৰ্শনমূলক তেওঁলোকে লৈ আনিছে উৎপাদিত সামগ্ৰীবিলাক লৈ আনিছে, ব্লেক ৰাইচ লৈ আনিছে, তেওঁলোকে ব্লেক ৰাইচৰ তেওঁলোকে পিঠা বনাইছে, কেক বনাইছে, বিয়াৰ বনাইছে, ৰাইচ বিয়াৰ। তাৰোপৰিও আমাৰ মিলেট মিছনত আমাৰ হেৰি আছিলে, মিলেটটো প্ৰডাক্ট কৰি ভেলু এডেড মানে কি, সেইটো আমাৰ কি মানে খোৱাৰ কাৰণে, ধৰক উপযোগীকৈ কৰাৰ কাৰণে কেইটামান মানে ভেলু এডেড প্ৰডাক্ট তেখেতে লৈ আনিছে, প্ৰটিন পাউডাৰ লৈ আনিছে, পিকল লৈ আনিছে, বিস্কুট লৈ আনিছে, গতিকে এইটো উৎসাহিত হৈছে কৃষকবিলাকে, ইয়াতে খুব ভাল পাইছে। আৰু ইয়াৰ উপৰিও আমাৰ বিয়াৰলেফৰ পৰাও মানে তেনেকুৱা হেৰি আছে, বাওখুংগুৰিৰ ওপৰত তেওঁলোকে এটা ইয়াতে এটা মানে ৰচনা উলিয়াইছে, এটা বাক্য হেৰি কৰিছে, এইটো খুব উৎসাহজনক। ইয়াৰ উপৰিও আমাৰ ধৰক খিৰাঙৰ পৰা যিটো লৈ আনিছে তাৰমানে মনোৰঞ্জন বৰ্মন, তেখেতে মাছৰুমৰ যিটো মানে ভেলু এডেড বিস্কুট বনাইছে, ভুজিয়া বনাইছে, গতিকে এইটো কৃষকৰ পৰা যথেষ্ট পৰিমাণে তেওঁলোক হেৰি পাইছে মানে উৎসাহিত হৈছে, আৰু মই কৃতকাৰ্য হোৱা বুলি মই ধৰি লৈছোঁ। সেইকাৰণে এই দুদিনত চাওক আমি প্ৰশিক্ষণ কিয় দিব লাগে, ধৰক কেৱল আমি ডেমনষ্ট্ৰেশ্যন দি থাকিলে নহ'ব, কৃষি পদ্ধতিটোৰ বিষয়ে আমি জানিব লাগিব। আমি যথেষ্ট মানে কৃষকক ইনপুট দিছোঁ, সামগ্ৰী দিছোঁ, কিন্তু সেই সামগ্ৰীবিলাকক সঠিক ব্যৱহাৰ, কেতিয়া খেতিবিলাক কৰিব লাগে, কেতিয়া হাৰ্ভেষ্ট কৰিব লাগে, মাৰ্কেট ৰেটটো কেনেকুৱা তেওঁলোকে পাব, এই সম্পৰ্কে আমি চিন্তা কৰিছোঁ। সেইকাৰণে চিন্তা চৰ্চা কৰি আমি প্ৰটেক্টেড কাল্টিভেশ্যন, আমি চামাৰ ভেজিটেবল দিছিলোঁ, চামাৰ ভেজিটেবলত কেনেকৈ প্ৰশিক্ষণ দিব লাগে বা তাত কেনেকৈ প্লেণ্ট প্ৰটেকশ্যন মেজাৰ ল'ব লাগে, এই সম্পৰ্কতো মানে তেওঁলোকক মানে অৱগত কৰা হৈছে। ইয়াৰ উপৰিও আমি হনিবি, এতিয়া চাওক বাক্সাখন মানে ওৱান প্ৰডাক্ট ওৱান ডিষ্ট্ৰিক্টত হানি বুলি ধৰা হৈছে, গতিকে তেওঁলোকক হানিৰ বিষয়ে ইয়াতে আমি প্ৰশিক্ষণ দিছোঁ। আৰু হাই ভেলু ক্ৰপৰ ভিতৰত ড্ৰেগন ফ্ৰুইটছ, ষ্ট্ৰবেৰীৰ খেতিৰ বিষয়ে আমি ইয়াতে মানে কৃষকবিলাকক প্ৰশিক্ষণ দিছোঁ। প্ৰায় 450 কৃষকক আমি হেৰি দিছোঁ, সাতটা আমাৰ হেৰি আছিলে, আঠটাই আছিলে আমাৰ ধৰক শ্বিফ্ট, এই আঠটা শ্বিফ্টত আমি 450 কৃষকক আমি প্ৰশিক্ষণ দিছোঁ। এইটোৱে আহ্বান থাকিব যে উঠি অহা ল'ৰা ছোৱালীবিলাকক, ধৰক এজনে শিকি 10 শিকোৱা, 10 পৰা 100, 100 পৰা 1000 কৃষক, গতিকে চাওক আমি এনেও 100 বা 200 মানুহক আমি একেকোবেই আমি মানে প্ৰশিক্ষণ দিব নোৱাৰোঁ, এজনক দিম, এজনে 10 দিব, 10 আৰু 100 দিব, 100 1000 দিব। মই মোৰ আহ্বান এইটোৱে যে তেওঁলোকে যেন এই প্ৰশিক্ষণৰ যিখিনি তেওঁলোকে মানে লাভ কৰিলে, জ্ঞান লাভ কৰিলে, মানে বন্তি আৰু এটা বন্তিৰ দ্বাৰা 100 বন্তি জ্বলাব লাগে গাঁৱত, তেওঁলোকে সেইটো মানে হেৰি কৰিব লাগে।